হাই গাইজ, ৱেলকাম বেক টু মাই আপোন ব্লগ চেনেল। নমস্কাৰ, মই আপোনালৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চ' গাইজ, আজি আমি যাব লৈছোঁ জু চাবলৈ, গুৱাহাটী চিৰিয়াখানাখন চাবলৈ। চ' গাইজ, মই আগতে বহুতবাৰ গৈছোঁ বাট মই ব্লগ বনোৱা নাছিলোঁ। চ' আজি ভাবিছোঁ ব্লগ বনাম বুলি। তো আপোনালোকে লাষ্টলৈকে চাব মোৰ ভিডিঅ'টো, যদি ভাল লাগে মোক লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। তো লেটছ গ' চ' গাইজ, এতিয়া আমি ফাইনেলি আহি পালোঁ। আহি পাই এতিয়া ইয়াতে টিকেট ল'লোঁ, টিকেট লৈ সোমাই গৈ আছোঁ। এয়া ইয়াতে এণ্ট্ৰি কৰাৰ জেগাত গৈ আছোঁ। এতিয়া আমি ভিতৰলৈ সোমাই যাম। এয়া চাব পাৰে আপোনালোকে, বহুত মানুহ আহিছে। এয়া হৈছে এণ্ট্ৰি কৰা জেগাটো। এয়া আমি ইয়ালৈকে গৈছোঁ, এতিয়া সোমাই যাম, সোমাই গৈ আছোঁ। এয়া চাওক, এয়া হৈছে মোৰ ফ্ৰেণ্ডজনী। আমি সোমাই গৈ আছোঁ এতিয়া। চ' গাইজ, আমি জু আহি পালোঁ এতিয়া। এয়া চাব পাৰে, ইমান ধুনীয়া। চাওক আপোনালোকে, বহুত ধুনীয়া হয়। এয়া চাওক, গৰম চাংগো চোকা। তাৰপাছতে আমি সোমাই গৈ আছোঁ ভিতৰলৈ। এয়া চাওক, ইমানেই ধুনীয়া, আপোনালোকক দেখাই দিছোঁ গোটেই। চাওক, বহুত ধুনীয়া লোকেশ্যন। এয়া হৈছে মাংকি, তাতে ওলমি আছে। চাওক, এয়া আপোনালোকে চাব পাৰে। এয়া চাওক, আৰু ইয়াতে আছে বহুত বেলেগ বেলেগ ধৰণৰ চৰাই। মই গোটেইবোৰ নাম নাজানো, কিন্তু আপোনালোকক দেখাই দিছোঁ, আপোনালোকে নিজে চাই ল'ব। এয়া চাওক, এয়া হৈছে শগুন। এয়া চাব পাৰে, ইমানেই ধুনীয়া। এয়া ভালকৈ চাওক আপোনালোকে, মই গোটেই দেখাই দিছোঁ। এয়া চাওক, বহুত ধুনীয়া হয়। এয়া চাব পাৰে আপোনালোকে। তাৰপাছত ইয়াতে আছে হৰিণা। আৰু এতিয়া আমি অলপ আগলৈকে উঠি গৈছোঁ, অলপ আগলৈকে যাম। মানে বহুত ডাঙৰ হয় জুখন, গোটেই ঘূৰি শেষ কৰিব নোৱাৰে দিনতে, বহুত ডাঙৰ হয়। তো এনেকৈ আমি অলপ অলপ চাই আছোঁ, ঘূৰি আছোঁ, আপোনালোকক দেখাই দি আছোঁ। আপোনালোকে চাব ভালকৈ, লাষ্টলৈকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ মই দেখাই দিম। তো লেটছ গ' এয়া, ইয়াতে মানুহ বহি আছে ভাগৰ লাগি। আৰু এয়া হৈছে, এয়া চাওক ইমান ধুনীয়াকৈ ওপৰলৈ উঠি গৈছে, আপোনালোকে চাব পাৰে। এয়া চাওক, ওলমি আছেগৈ এতিয়া। তো তাৰপাছত আকৌ আমি এতিয়া বেলেগ এটা জেগাত যাম, বেলেগ দেখাম আপোনালোকক। এয়া হৈছে ভাগ, হৈ আছে, উঠিলে মানে মোৰ ভয় লাগিব কিন্তু হৈ থকাৰ কাৰণে। তাৰপাছত এয়া, ইয়াতো চাব পাৰে আপোনালোকে, ইয়াতেও আছে বহুতকেইটা বেলেগ বেলেগ। আৰু ইয়াতো আছে এইটো হৰিণা, ইয়াতে বহুত হৰিণা আছে, আপোনালোকক গোটেই দেখাই দিম। মই চাই থাকোঁ আপোনালোকে, এয়া চাওক, আপোনালোকে চাব পাৰে। চ' গাইজ, আমি বহুত ঘূৰিলোঁ, বহুত ভাগৰ লাগিছে, বহুত গৰম লাগি গৈছে। চ' এতিয়া আমি আকৌ অলপ আগত যাম, চাব যাম, তাতে দেখাই দিম আপোনালোকক কি কি আছে। তো আপোনালোকে লাষ্টলৈকে চাই থাকিব মোৰ ভিডিঅ'টো। বহুত গৰম লাগিছে, বহুত ভাগৰ লাগিছে। এয়া হৈছে ভাইটি। এয়া তাৰপাছতে আমি ইয়াতে অলপ বহি লৈছোঁ, বহুত ভাগৰ লাগিছে। চ' আৰু ইয়াত চাওক, আপোনালোকে চাব পাৰে, এতিয়া বহুত ভাল লাগিছে। চ' গাইজ, আমি বহুত ঘূৰিলোঁ, বহুত চালোঁ, এতিয়া আমি ওলাই যামগৈ। বহুত ভাগৰ লাগিছে, চ' আমি ওলাই গৈ আছোগৈ। তো আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিল দেন লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি দিব। তো বাই বাই গাইজ।